পবিত্ৰ দুৰ্গা পূজাৰ ষষ্ঠি আজি পবিত্ৰ দিনত মই সকলোকে মোৰ মৰম আৰু শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আজি অৰ্থাৎ সোমবাৰ, এই সোমবাৰ আৰু বৃহস্পতিবাৰে আমাৰ যিটো লিকাবালী 22 এপি IRBN ইয়াত সদায় সোমবাৰে আৰু বৃহস্পতিবাৰে নাম কীৰ্তন হয়, আৰু সেই অনুপাতে আজি এই পবিত্ৰ দিনত আমি এই শুভ নামেৰে আজি দিনটো আজি উদযাপন কৰিলোঁ। আৰু অলৰেডি আমাৰ যি মূৰ্তি, আমাৰ সৰস্বতী, আমাৰ যি দুৰ্গাৰ মূৰ্তি আমি অলৰেডি প্ৰতিষ্ঠা কৰিলোঁ। দুৰ্গা পূজা আমি 4 দিন উদযাপন কৰিম আৰু ধুমধামেৰে আমি পাতিম। আৰু বিশেষকৈ ইয়াত আমাৰ যিসকল আমাৰ অফিচাৰ্ছ, জোৱানছ, তেওঁলোকৰ পৰিয়ালবৰ্গ আছে, ইয়াত এটা নামঘৰৰ বৰ বিৰাট অভাৱ আছিল। তেওঁলোকে মোক ক'লে যে ছাৰ আপুনি আহিছে, যথেষ্ট সহায় কৰিছে, আৰু তেওঁলোকৰ সহায়ৰ যুগত আজি এইখিনি অৱদান আমি পাইছোঁ। কৃষ্ণ জগতগুৰু শ্ৰীমন্ত শংকৰদেৱ নামঘৰটি আমাৰ 22 নং আৰক্ষী বাহিনী অধিনায়ক মহোদয় ছাৰে আমাক প্ৰতিষ্ঠা কৰি দিলে। সেয়ে আমি বহুত আনন্দিত, ছাৰলৈ বহুত বহুত কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। তেখেতে এটি ইমান সুন্দৰ নামঘৰ আমাৰ মাজত স্মৃতিস্বৰূপে ৰাখি থৈ গৈছে। তেখেতৰ স্মৃতি আমাৰ বাবে বহুত বিৰল। হয়তো আমি কোনোদিন তেখেতৰ দৰে এজন অধিনায়ক আমাৰ ইয়াত নাপাম। তেখেতৰ বাইদেউ আজি আহি আমাৰ ওচৰ আমাৰ ইয়াতে নামঘৰতে সেৱা ভাগি ল'লে। বাইদেউ অহাৰ বাবে আমি বহুত সুখী। তেখেতসকলৰ আমাৰ চিৰজীৱন, তেখেতসকলে সদায় জিলিকি থাকক আকাশৰ তৰাদৰে। সেয়ে তেখেতসকলৈ আমাৰ বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিলোঁ।